এটা ভাল বিহু দল মাতলি ভাল আছিল কলিতা তেনুকা বিহু দল এটা মাতিবলে হলে কমসে কম 10000 টাকা দিব লাগিব কেওটক নিয়াতো ইমান সহজ নহয় দে বড়া হাত দি শকছুন এই ইমান খং কৰিছে কিয় হে ও কাকটি আপোনাক বিহু কাৰণে মাতিছে অন্য কাৰণে মতা নাই তথাপিতো ৰসন কথা বতৰা পাতো তাৰপিছত দেখা যাব ঠিক আছে কথা বতৰা পাতা ভালকে ক্লিয়ার হৈ লোৱা কৈ দিবা সকলো কৈ দিবা মই কি কৰো মোৰ লগত বিয়া হবনে নহয় মই কেনে কোৱাকে তাই মোৰ লগত থকাটো বিচাৰো মোৰ মনটোৱে কি বিচাৰে গোটেই কথাখিনি এই কথা নাই বতৰা নাই ইটো আহিব দাদা সিটো আহিব দাদা এই দীপক বোলাটো যে তোৰ লগত কথা পাতিলে সি একদম একেবাৰে আঁতৰি যোৱাৰ নামেই নলয় আৰু এই শিয়াল পোৱালিটো সিও আকৌ মোক দাদা বুলিহে মাতিছে বুজিছেনে কেতিয়াবা খং উঠিব তাক মই ঢোলৰ মাৰিয়ে মাৰি দিম মাৰিম নহয় এইবাৰ মাৰিমে তাক মই ঐ হ'ল নাই তোৰ নহ'লে বাদ দে এইবোৰ বুজিছ লোকে দাদা বুলি মাতিছে মোক খং কৰিছ কিয় মই কিবা মানুহক কৈছোনে তোক দাদা বুলি মাতিবলে তই নিজেহে চপাই লৈছ সেইবোৰ ঐ বাদ দে নহলে আমি গাঁৱলৈকে ঘূৰি যাওঁগৈ বল তোৰ ওপৰত খং উঠা নাই অ এই মানুহবোৰৰ ওপৰতহে চবে আকৌ সেই তোৰ ওপৰতহে চকু দিয়ে নহব কিয় বিয়া নোহোৱা গাভৰু ছোৱালী চকুটো পৰিবই ফাৰ্ষ্টডালটো আমিয়ে লগাই লৈছো হব হব বল চাহ এইবাৰ আমাৰ প্ৰথম প্ৰতিযোগিতা ভালকে কৰিব লাগিব গুৱাহাটী আমি চুচি নিম বুলিহে আহিছো হব হব দে ঐ এইবাৰ যে বিহু বুলি তোক মই সেৱা এটা কৰাই নহল তোৰ আশাবোৰ যেন পূৰণ হওক কি হৈছে কি হৈছে নাই নাই মানে হেৰি হ'ল আজি প্ৰথম বিহুৱতী প্ৰতিযোগিতাত যোগদান কৰিবলৈ ওলাইছে যে তাকে ভয় কৰিছে মই বোলো ভয় কৰিব নালাগে প্ৰতিযোগিতালৈ যাবলৈ ওলাইছা এ ভয় কৰিব নালাগে ভালকে কৰিবা দেই মা ৰাম বৰ ভাল লাগিছে পাই ভালকে কৰিবা দেই আমাৰ ভাড়াঘৰৰ নাম ৰাখিব লাগিব দেই তোমাৰ নামটো কি আছিলে অপূৰ্ব এই তোমাৰ খুৰাৰ লগত কথা পাতিম মই খুৰাৰে কথাখিনি ক'ব কোন খুৰা কেলে তোমালোকৰ কেওঁত খুৰা আকৌ পাইছো কিয় সেইদিনা আমাক ভাড়াঘৰলৈ লৈ অহা যোন আকৌ মই পাহৰিছিলোৱেই মই গম পাইছো তোমালোকৰ বংশৰে বুলি হেৰি কৰিবা অপূৰ্ব এপাক আমাৰ ঘৰলৈ আহিবাচোন তুমিও আহিবা দেই বিহু খোৱা হোৱাই নাই নহয় আচ্ছা ৰবা তোমালোক যে যাবলৈ ওলাইছা অকলে যাব পাৰিবা জানো ৰবা মই মুনক কওঁ সি গাড়ী এখন লৈ আহি লৈ যাব তোমালোকক নাই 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 আমি যাব পাৰিম পাৰিবা ন ঠিক আছে ভালকে কৰিবা দেই মা দেই ধুনীয়াকে কৰিবা ঠিক আছে যাবা তেতিয়াহ'লে অৰে কেওঁ বাবু কিনো ইমান কুচি মুচি বহি আছে অৰে ভালদৰে বহকচোন ইমান ভয় কৰিব নালাগে আজি হ'ল আজি কিনো ভয় খাই থাকে হে আজি হল আপুনি আমাৰ ঘৰৰ আলহী তাকে ভাবিছো মই কোনবিধ বা আলহী হওঁ আপোনাৰ কথা ধৰিব নোৱাৰি নহয় কিহেৰে বা আতিথ্য কৰে অহ মই কিমানবাৰ ক'ব লাগে আপোনাক বিহুৰ দিনা আপোনাক মই একো নকৰো অৰে বিহুৰ দিনা সাত খুন মাহ আৰু এটা কথা গম পাইছে নাই আমাৰ এওঁ আকৌ আপোনাক কিন্তু একেবাৰে ভাত পানী খুৱাইহে পঠিয়াব আপুনি কিন্তু না ক'ব নোৱাৰে তাকেহে চিন্তা কৰিছো মানে ইমান দৰদ কিয় বেয়া নাপাব তিতা পাই পাই হঠাৎ মিঠা পালে জিভাখন কিবা দেৰ দেৰ যোৱা নিচিনা লাগে ঠিকেই কৈছে মানুহেতো আৰু বিনা স্বাৰ্থত একো কাম নকৰে আমিতো আৰু মানুহে দেৱতাটো নহয় তাকেহে বোলো জানিব খোজো কথাটোনো কি আৰে ভাই কিয় ইমান খৰদৰ কৰিছে চাহ তাহ খাওক আৰু এইবিলাক কথাটো ভাত পানী খাওঁতেও পাতিব পাৰি অৱশ্যে অকণমান প্ৰিং হোৱা হ'লে ভাল আছিলে অকণমান হোৱাহেঁতেন বেয়া নাছিল বহুদিন একেলগে বহাও নাই তাকে বোলো সেইদিনাখন এনেকুৱা এটা আনি থলো একেলগে বহিম বুলি এওঁ আকৌ কাৰ্ফিউ দি দিলে
বোলে লৰাৰ বিয়া পাতিব লৈছো, এইখিনি সময়ত এই প্ৰিং সিং দি পেলে ৰেপুটেশ্যন খৰাপ কৰিব নালাগে। কি মুনৰ বিয়া? অহ, তাকে নাই কোৱা কিয়। এহ, বৰ ভাল লাগিলে বুজিছেনে। অ কাকতি, আচলতে এইটো হবই লাগিছিল। তাকে, অৱশ্যে বিয়াখনৰ সম্পূৰ্ণ নিৰ্ভৰ কৰিছে আপোনাৰ ওপৰত। মোৰ ওপৰত কাকতি? পইচা পাতিৰ ক্ষেত্ৰত একো নকব বুজিছেনে। মোৰ বৰ টান চলি আছে, একেবাৰে নাই, বাকী গোটেইখিনি কৰি দিব পাৰিম। তেৰিকা, পইচা পাতিৰ কথা নহয়, হে আচল কথাটোৱেই আপোনাৰ ওপৰত। মই কাকতি একো ধৰিব পৰা নাই। অ, পুৰোহিত লাগে যদি মই আনিব পাৰিম। এই যে পুতুল খাউন, তেওঁ ভাল পুৰোহিত, সংস্কৃত সুন্দৰকৈ সলসলীয়াকৈ মাতিব পাৰে। অহো, পুৰোহিত নালাগে হে। অৰি, পলাই গৈ যে বিয়া কৰে, সিহঁতে কিবা পুৰোহিত বিচাৰে নেকি হে? শুনক, কইনা আপোনাৰ ওপৰতে সকলোখিনি নিৰ্ভৰ কৰিছে। কইনা? কইনা মই ক'ত পাম? কিয়, আমাৰ ভাড়াঘৰত যে আছে আপোনাৰ ভতিজী বিহুৱতী যে, পাহাৰী পাহাৰী পাহাৰী। কি কি হ'ল, এনেকৈ জাপ মাৰি উঠিলে যে? নাই, এনেই এনেই। আচ্ছা, আপুনি বহক, আমাৰ এওঁক চাহ এটা আনিবলৈ কওঁ। এওঁ মানে নহয়, চাহ একাপ আনোতে ইমান দেৰি কৰিব লাগে নে? চিফ মিনিষ্টাৰ আই কিবা বোলে নে, চিফ জাষ্টিছ আই নহয় অ, এই চিফ গেষ্ট বহি আছে, ইমান দেৰি কৰে। আপুনি বহক দেই। সদায় মোৰ ক্ষেত্ৰতহে এনেকুৱাবিলাক হ'বলৈ পায়, কিবা এটা নহয় কিবা এটা ডিঙিত মেৰিয়াই ধৰেই। কুন্দছ কেওঁ, তই কি কুকুৰত জন্ম হৈছিলি, কুকুৰত জন্ম হৈছিলি। আকৌ মই লেচা এটাত পৰি গ'লো। ক'ৰ পৰা আহিলা? মালিকৰ ঘৰৰ পৰা আহিলোঁ, বাইদেউহে মাতিছিলে মোক। হেৰি নহয়, কালি তোমাৰ নাচ কেনেকুৱা হ'ল? কালি মানে মূল প্ৰতিযোগিতালৈ নিৰ্বাচিত হ'লোঁ। মূল প্ৰতিযোগিতা আজিহে আছে। হয়, কংগ্ৰেচুলেশ্যনছ। মোৰ ঘৰ যোৰহাটৰ গৰুমাৰাত, মধ্য গৰুমাৰাত। তোমালোকৰ ঘৰ ককিলামুখত বুলি গম পাইছোঁ, সেই আশ্ৰমখনৰ ফালে নে? বহুত আগতেই পাই যায়, মথাউৰি পাবগৈ নালাগে নহয়। হয়, তুমিও যোৰহাটৰ, ময়ো যোৰহাটৰ। আহিছোঁ দিয়ক। ৰ'বাচোন, তোমাৰ লগত কথা পাতি বৰ ভাল লাগিছে। তোমাৰ নাচ চাবলৈ বৰ মন আছিলে। চাবলৈ গ'লেই হয়। হয়, তুমি যোৰহাটৰ, ময়ো যোৰহাটৰ। ঐ পাহাৰী, নাহ কিয়? অ', মোক কেও মাতিছে, মই আহোঁ দিয়ক। এওঁ বুলি ক'লে যে মাতিবও পাৰে, ককায়েকক চাগে বৰ ভয় কৰে। সেইডালৰ লগত কি কথা পাতি আছিলি? মই পাতিছো নেকি, সিহে আগভেটি আগভেটি কথাবোৰ সুধিছে। আমিও যোৰহাটৰ, সিও বোলে যোৰহাটৰ। যোৰহাটৰ হ'লে দেখোন কথাবোৰ ওলাই যাব। নাই নাই, ককিলা মোক ভালদৰে চিনি নাপায়, পিকনিক খাবলৈহে গৈছিলে নেকি। হাতত এইটো কি? অ', মালিকনী বাইদেউ উপহাৰ এটা দিছে, মোক পিন্ধিবলৈ দিছে। মই দেখোন আছো, মোক যে দিয়া নাই কিয়? মই কি জানো, তই নিজে সুধি ল'বি আকৌ। তেন্তে তোক কিয় দিছে? আশা, মইনো কেনেকৈ জানিম বাৰু, কচোন। মোক যে বহুত কিবা কিবি খোৱালে, মই কি বনাব জানো, তাঁত বব জানো নে নাই, সেইবোৰো সুধিলে। মালিকনী বাইদেউ ল'ৰাটোৰ ৰুমটোও দেখুৱালে, সি কি ভাল পায় কি বেয়া পায় সেইবোৰো মোক কৈছে। সেইবোৰ আকৌ তোক কিয় কৈছে? মই বাৰু কেনেকৈ জানিম কচোন। কিন্তু যি নহওক, মই বৰ ধুনীয়া কাপোৰ এযোৰ পালোঁ, বুজিছ? অ কিয়দা, মোৰো আচলতে সেই ছোৱালীজনীৰ কথাই। আপোনাৰ চিনাকি যদি ভালেই হ'ল, মোৰ কামটো কৰি দিয়ক না, মইতো আপোনাক গুৰু বুলি মানো ন। কি, তোৰ আকৌ ছোৱালীজনীৰ লগত কি কাম? কেওদাই যদি নেদে, আপোনালোকে দিব লাগিব। আপোনালোকে দিব লাগিব। আগবঢ়াইছে সুপার বেসমল 33 কেশ কালা, ইহি হে সহি নিহার ন্যাচারালস, জি দিয়ে ঘন ধুনিয়া চুলি। এয়ারটেল ইন্ডিয়ার ফার্স্টেস্ট নেটওয়ার্ক, গর্মি কো করো সিম্ফনি,
লিভার আপনার লিভারক সদায় দেখা করে রাখে ভেসমল হিমালয়া স্পার্কলিং হোয়াইট ফ্রেশ জেল ভি ওয়াশ ক্যান্ডি ডাস্টিং পাউডার ইনো গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া প্রেগা ক্যাম প্রেগনেন্সি ডিটেকশন কিট আব খুশখবরি ঘর বেঠে আর ইন্ডিকা ইজি হেয়ার কালার বেলেগ এটা সমস্যায় থিত লয়হি কতয়ে ডাঙৰ ডাঙৰ ফাঁকি দি সাৰি গৈছে হজম হৈ গৈছে মই লোকৰ সুখৰ কাৰণে ফাঁকি এটা দিবলৈ গলো নিজে ফচি গলো কালি ৰাতি যিখিনিহে খুৱাই পঠিয়ালে এতিয়া বমি কৰি উলিয়াই দিব লাগিব যেনে পাইছো কিনো হল কওকচোন মই কিজানি কিবা সহায় কৰিব পাৰো মই প্ৰবলেম সলভ কৰাত ভালটো নাই তই একো সহায় কৰিব নোৱাৰ বুঝিছ এই ভাড়াঘর থাকা ছোৱালীজনীর কথাও সেই ছোৱালীজনী চিনাকি বুলি কয়ে বিপদত পড়লো ও কি দা মোরও আসলতে সেই ছোৱালীজনীর কথাই আপনার চিনাকি যদি ভালেই হল মূল কাম তো কই দিয়ক না মই তো আপনার গুরু বলে মানু ন কি তুই আক ছোৱালীজনীর লগত কি কাম নহয় মানে মই আক প্রেমত পড়ি গলো সেই ছোৱালীজনীর লগত ও কি দা কি কথা কই দিয়ক না কি সেই ছোৱালীজনীর উপর চকু আর ছোৱালী নেপালি ওই আপনি ইমান খং কৰিছে কিয় ও তার মানে আপনার কিবা হয়েছে নি কি মুখ সম্ভালি কথা কবি একে ঘুষাই নাক সাক ভাঙি দিম উঠ উঠ বলে কইছ না কিউ দা প্লিজ প্লিজ কিউ দা এক কো প্লিজ প্লিজ নে উঠ বলে কইছ না উঠ এ হব ইমান ফুটনি দেখব না লাগে এই দীপকক আপনি চিনি পোয়া নাই তো এবলাকে সকলে সম্ভালি পেলাম এ এই পেন্দু কথা লোরা বিলাকর কি হয়েছে বারু ডাঙর হরু একটু নমনা হয়েছে যে এই যা যেনেকে মর মরগই কি কম বারু কাকুতি বড় সমস্যাত পড়িল সে নাই নাই 8000 টাকা এনকি যাবা দিবা নরি 8000 টাকা কি উপর পাতো পক্ত পড়ে নাকি ইমান কষ্টর পয়সা কাকুতি দাই পয়সা তো উলে দিম বলি কইছিল কি বা করে এটা আরে কলিতা বিহু ভালে ভালে গল আ গেল এটা কথা তই কিন্তু তামাম নাচনি দেই মোর মতে তোক যদি পুলিশের চাকরি পা 2 লাখ মারি উলিয়ে দিয়ে তই কিন্তু নৃত্য প্রদর্শন করে চলিব পারিবি অবশ্য কথা তো হই চাকরি করার আগতে মই ভাম্যমনের নৃত্যশিল্পী হম বলে ভাবছিল এটিও পারিবি কিন্তু তোর এই টপা মূর্তিয়ে তোক অলমান প্রবলেম করিব বারো হলে বাদ দে এটা কসুন এই রাতিপুয়া রাতিপুয়া বেল কিয় বজাইছিলি মানে কাকুতি দা হে 1000 টাকা তো 1000 কি হয় 1000 দেখতে আপনি ইমেল সংকালে পারি যায় না ওহো বিহুর বতর তো বিহুর বতরত বহুত কথা পাহরা যায় বিহুর বৈশিষ্ট্য হল কি যে পুরনাক বাদ দিয়া নতুনক আদরি লওয়া মা কসম আপনার কারণে পুরনা হব পারে মোর কারণে একদম নতুন হয়ে আছে রাতি রাতি টুপনির পাহাড় পাওয়ে 8000 টাকা হে তেরি কা তয় মনত পেলাই দিলে হে মনত পড়িব কে বিহু পাতিম বলি কেউ তাই মূর্তার পর 1000 টাকা উঠা নাছিল আহা বুঝছো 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 মনত পড়ছে মনত পড়ছে একদিন বিহু বলি মই কেউটক ধরা নাই এতিয়া ধরিম তই চিন্তা করব না লাগে তোর পয়সা মই উলিয়ে দিম কেউ দা যদি না দে আপনা লোকে দিবা লাগবো আপনা লোকে দিবা লাগবো হট ডু ইউ মিন নহয় মানে হে বিহু কমিটিত বাইদেউ আছিল তো বাইদেউ দায়িত্ব লবা লাগবো আহো দক মোৰ ডিউটিক লৈ যাবা দেরি হৈছে হেৰি বহিম বাৰু মই অকণমান বহিম বুলিয়ে আহিছোঁ
বৰাণীক মাছ এষাৰ দি থৈ যাওঁ, মাতকচোন। কাক মাতিব লাগে? বৰাণীক। হওক, তেওঁ বিহু বুলি ফূৰ্তি অকণমান কৰিলোঁ, সেইকণে আনন্দ। নহ'লে পইচাৰ হিচাপ মিলাওঁতে মিলাওঁতে, বাজেট মিলাওঁতে মিলাওঁতে জীৱনৰ আনন্দৰ কথা পাহৰিয়ে গৈছোঁ। তাতে এওঁ আকৌ জ্বলাত জুইত ঘিউ ঢালিবলৈ আছেই নহয়। অ' বৰা, বৰা অ' কোন কেওঁ নেকি, সোমাই আহক। অ' বহি বহি অকলে কি চিন্তা কৰি আছে? চিন্তা কৰিব আৰু, সেই একেবোৰ চিন্তাই। বুকুৰ ধপধপনি থকালৈকে সেইবোৰ চিন্তাই লগ নেৰে। মোৰ কিন্তু এইবিলাক চিন্তা কৰিবলৈ নাই, বিন্দাছ চলি আছো, কাকো কেয়াৰ কৰিবলৈ নাই। হেৰি কেওঁত বেছি বাহাদুৰি নামাৰিব, সিদিনা কাকতীয়ে আপোনাক ভালকে চাটিলেহেঁতেন, মই ৰিক্স ল'লো বুলিহে আপোনাক কেয়াৰ নকৰাৰ সুৰ উঠাই দিলেহেঁতেন। এতিয়াও আপোনাক যদি কোনোবাই কাকতীৰ পৰা বচাব পাৰে, তেনেহ'লে মইহে বচাব পাৰিম। আপোনাৰ বিহুৰ হিচাপবোৰৰ কথা এতিয়াও পাহৰি যোৱা নাই। হেৰি বৰা, এনেই ফৰফৰণিবোৰ কিয় মাৰিছে? মোক চিগা নুম বুলি ভাবিছে? কাকতি সন্মুখত যাব, সেইদিনা বিহু বুলিহে এৰিছে আপোনাক, বুজিছে? লালন ঠাকুৰ, কাবাৰীৱালা, উকিল সকলোৱে কাকতি কমপ্লেইন কৰিছে, কাৰণ বিহুখনটো কাকতিৰ চোতালত হোৱাৰ কথা আছিল। হেৰি, মোক কি বুলি ভাবিছে? কাকতি মোৰ ওচৰত একেবাৰে ভিজা মেকুৰী, সিদিনা মোক ধৰি বান্ধি ৰাতি ঠিক চিপ পিটিলে নেকি? অহ বৰা, কথাটোতো শুনি লওক, ঘৰত নি একদম যি সাজে মাছে মঙহে খোৱালে, বাপৰে খুৱাইছো খুৱাইছে, মুখৰ আঠা দৈ কণে খুৱাইছে। কাকতিয়ে আপোনাক মাছে ভাতে খুৱাইছে? অহ আমাক দেখোন পিঠা এখন এখন চাহ একাপ একাপ দি পঠাই দিলে। আহিব সময়ত মিছেছ কাকতিয়ে গলতে ফুলাম গামোচা এখন দি সষ্টাংগে প্ৰণিপাতো জনাইছে। হেৰি বৰা, কেওঁ থয় বুজিছে? ভগৱানে বহুত মহান মহান মানুহৰ মগজৰ সংমিশ্ৰণেৰে এই কেওঁ সৃষ্টি হৈছে। মানুহৰ কথা নাজানো, কিন্তু বান্দৰ শিয়াল কেঁকুৰাৰ সংমিশ্ৰণত যে আপোনাক তৈয়াৰ কৰিছে সেইটো মই খাটাং। যি কয় কওক, কিন্তু এই কেওঁ জিনিয়াল। তথাপি চাব, অতি চালাকি গলাই ফাঁচি। বাৰু বাৰু হ'ব, হওক, বিহুৰ দিনা আহিছে, জলপান অকণমান খাই যাওক। বিহুৰ দিনা জলপান অকণমান নোখোৱালে আকৌ পাপা চুব নহয়, বহক। এই হেৰি, বহিম বাৰু, মই অকণমান বহিম বুলিয়ে আহিছোঁ। বৰাণীক মাছ এষাৰ দি থৈ যাওঁ, মাতকচোন। কাক মাতিব লাগে? বৰাণীক। কথা পাতি নাই কেনি গ'ল? বিহুৰ দিনা অলপ ওচৰ চুবুৰীয়াৰ ঘৰলৈ গৈছে মাত এষাৰ দিবলৈ। বহক, যি দিব লাগে ময়ে দিব লাগিব। হ'ব। হেৰা ওলাব, এই কাকতিৰ সমস্যাটোৰ কিবা এটা সমাধান ওলাব, মানে উলিয়াব লাগিব। ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। আগবঢ়ালে সুপার বেসমল 33 কেশ কালা, ইহি হে সহি নিহার ন্যাচারালস, জি দিয়ে ঘন ধুনিয়া চুলি, এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক, গার্মি কোকারো সিম্ফনি, লিভার আপনার লিভারক সদাই দেখা করে রাখে, বেসমল হিমালয় স্পার্কলিং হোয়াইট ফ্রেশ জেল, ভি ওয়াশ ক্যান্ডিড ডাস্টিং পাউডার, ইনো গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশের সাথে, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, অন্নপূর্ণা ঘি ইজ গুড, জুনিয়র হরলিক্স, আমুল দ্য টেস্ট অফ ইন্ডিয়া, প্রেগা ক্যাম্প প্রেগনেন্সি ডিটেকশন কিট, আব খুশখবরি ঘর বেঠে, আর ইন্ডিকা ইজি হেয়ার কালার।